ইলেকট্ৰিচিটি ফেষ্টিভেলৰ এতিয়া ট্ৰেড ইনভেষ্টমেণ্ট মিট চলি আছে, মেঘালয়ে প্ৰেজেণ্ট কৰি আছে। আজি প্ৰায় 80টা কোম্পানী আহিছে ভিয়েটনামৰ, বাকী আমাৰ নৰ্থ ইষ্টৰ পৰা প্ৰায় 30জন এণ্টাৰপ্ৰেনৰ আহিছে, বিভিন্ন ৰাজ্য আহিছে, মেঘালয় গভৰ্মেণ্ট, অৰুণাচল গভৰ্মেণ্ট, নাগালেণ্ড গভৰ্মেণ্ট, বিভিন্ন ৰাজ্যসমূহ আহিছে। আৰু তাৰ লগত এটা বি টু বি মিট হ'ব আমাৰ তেওঁলোকৰ প্ৰডাক্টৰ লগত, ভিয়েটনামিজ কোম্পানীৰ লগত বি টু বি মিট হ'ব। অলপ দেৰি আগতে এটা টুৰিজিম মিট হ'ল য'ত প্ৰায় 50জন ভিয়েটনামৰ টুৰ অপাৰেটৰ আহিছিলে, আৰু আমাৰ উত্তৰ পূৰ্ব গভৰ্মেণ্টসমূহৰ লগত তেওঁলোকে এটা আকৰ্ষণীয় ডিছকাশ্যন হ'ল। আৰু কিছুমান টুৰ অপাৰেটৰে যাবলৈ লৈছে ভিয়েটনামৰ পৰা নৰ্থ ইষ্টলৈ। ৰাতি যোৱাকালি সন্ধিয়া ইনাগুৰেল ছেশ্যনটো হ'ল য'ত প্ৰায় 15খন ভিয়েটনাম প্ৰভিঞ্চৰ হেড আহিছিলে আৰু পূৰা বিভিন্ন ভিয়েটনামৰ উদ্যোগপতিসকল আহিছিলে। ইয়াত ডাঙৰ ইয়াক লৈ এটা আকৰ্ষণ হৈছে। আৰু আজি এম্বাছাডৰে ক'লে যে এইটো ভাৰতৰ এনেকুৱা অনুষ্ঠান কোনোদিনে হোৱা নাছিলে আৰু ভাৰতৰ ভিতৰত সৰ্ববৃহৎ এইটো অনুষ্ঠান ভিয়েটনামত। ভাল লাগিছে, আমি আৰম্ভ কৰা এটা অনুষ্ঠান, মই নিজে প্লেনিং কৰা অনুষ্ঠানটো ইমান ডাঙৰ হৈ যোৱাৰ কাৰণে আমি যথেষ্ট বাধিত অনুভৱ কৰিছোঁ। আজি এটা পিপুল টু পিপুল এক্সচেঞ্জ মিট হ'ব য'ত আমাৰ ভাইচ চেঞ্চেলৰ আহিছে, বিভিন্ন ইউনিভাৰ্চিটি গুৱাহাটী, আমাৰ অসমৰ পৰা, উত্তৰ পূবৰ পৰা, বাকী ভিয়েটনাম ইউনিভাৰ্চিটিৰ লগত এটা ইণ্টাৰেকশ্যন হ'ব, পিপুল টু পিপুল এক্সচেঞ্জ। আৰু আবেলি এইটো হৈছে ৰেক্স হোটেলত ডিছকাশ্যনটো, আৰু যিটো ছেপ্টেম্বৰ 23 পাৰ্কত আজি এক্সিবিশ্যন হ'ব চাহৰ প্ৰদৰ্শনী, একচুৱেলি চাহৰ প্ৰদৰ্শনী, খাদ্য প্ৰদৰ্শনী, হেণ্ডলুম প্ৰডাক্টছ আৰু এগ্ৰিকালচাৰ প্ৰডাক্ট এক্সিবিশ্যন হ'ব, আৰু সাংস্কৃতিক আদান প্ৰদান বৃহৎ অনুষ্ঠান হ'ব। আমাৰ সত্ৰীয়া নৃত্য আহিছে, বিহু আহিছে, তিৱা নৃত্য আহিছে, মিচিঙৰ নৃত্য আহিছে, ভোটাল নৃত্য, বিহু বৃহৎ দল আহিছে, বড়োসকলৰ এটা বৃহৎ দল আহিছে, তেওঁলোকে নৃত্য প্ৰদৰ্শন কৰিব, বাকী ষ্টেটৰো আহিছে, ভিয়েটনামৰ পৰা নৃত্য প্ৰদৰ্শন কৰিব। আৰু ৰাতিলৈ কিছুমান বেণ্ড আহিছে, অসমৰ পৰা আহিছে, বিভিন্ন ৰাজ্যৰ পৰা মিউজিকেল বেণ্ড আহিছে, আৰু ইয়াৰ ভিয়েটনামৰ বেণ্ডসমূহ আহিছে, ৰক বেণ্ড আহিছে, তেওঁলোকৰ ৰেপাৰ আহিছে। চ' সন্ধিয়া অনুষ্ঠান হ'ব, কালচাৰেল শ্ব' কেছ হ'ব, ফেশ্বন শ্ব' হ'ব। আমাৰ সংগমিত্ৰা ফুকন, আমাৰ বিজু ফুকনৰ ছোৱালী, তাই মিলানত থাকে, তাই অসমীয়া কাপোৰ লৈ আহিছে। মুৰামাকো মঞ্জুশ্ৰী শইকীয়া খুব ভাল কৰি আছে মুম্বাইত, তেওঁ কাপোৰ দেখুৱাব। লগতে অৰুণাচল, নাগালেণ্ড, বিভিন্ন ৰাজ্যৰ পৰা আহিছে, বেষ্ট ডিজাইনাৰসকল আহিছে, আৰু মডেলসকল ভিয়েটনামৰ। চ' এতিয়া এটা হৈছে আদান প্ৰদানৰ অনুষ্ঠান, 31 পলিচি, যিটো ভাৰতৰ প্ৰধানমন্ত্ৰীৰ সপোনৰ যিটো 31 পলিচি, তাত মানুহৰ এক্সচেঞ্জ, পিপুল টু পিপুল এক্সচেঞ্জ আমাৰ মিটিং হৈছে, ট্ৰেড এক্সচেঞ্জ হৈছে, টুৰিজিম এক্সচেঞ্জ হৈছে, আৰু সাংস্কৃতিক আদান প্ৰদান হৈছে, আৰু দেশৰ সৰ্ববৃহৎ অনুষ্ঠান হৈছে, বৃহৎ মানুহে ইয়াত সহযোগিতা কৰিছে। চ' খুব ভাল লাগিছে অসমীয়া হিচাপে যে ভাৰতৰ আটাইতকৈ বৃহৎ অনুষ্ঠান আমি কৰিব পাৰিছোঁ। আৰু মই ভাবোঁ যে ইয়াৰ পাছত ফ্লাইট মুভমেণ্ট চুভমেণ্ট কিছুমান হ'ব, নিশ্চয় আশা কৰিছোঁ, টুৰিষ্টৰ মুভমেণ্ট কিছুমান হ'ব, ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত এক নতুন দিগন্তৰ সূচনা হ'ব বুলি আশা কৰিছোঁ। ধন্যবাদ।